শুভ প্ৰভাত প্ৰিয় দৰ্শকসকল, পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ শাওন মাহৰ 12 তাৰিখ শনিবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ জুলাই মাহৰ 29 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ একাদশী তিথি, দিনৰ 8:21 চলি থাকিব। আজি নক্ষত্ৰ হৈছে জ্যেষ্ঠা নক্ষত্ৰ, ৰাত্ৰি 8:26 চলি থাকিব। আজি সূৰ্য উদয় সময় হৈছে ৰাতিপুৱা 4:50:16, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:09:12। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বৃশ্চিক ৰাশি, বিপ্ৰবৰ্ণ হ'ব ৰাক্ষসকণ, হৰিণৰ অস্থি হ'ব বৰুণ যোগ, অস্তোত্তৰী মতে শনিৰ দশা লাভ কৰিব আৰু বেংকোত্তৰী মতে বুধৰ দশা লাভ কৰিব। কিন্তু ৰাত্ৰি যদি 8:26 যোৱাৰ পিছত কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে ধনু ৰাশি হ'ব, ক্ষত্ৰিয় বৰ্ণ মতান্তৰে বৈশ্যবৰ্ণ হ'ব, আৰু গন্ধৰ্বৰ অস্থি আৰু বেংকোত্তৰী মতে কেতুৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে তিনিমহীয়া পতিহীনা যোগ পাব, মতান্তৰ 7 শুভকা যোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 8:07 পৰা 9:48, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকৈ শুভ সময়খিনি হৈছে আজি দিনৰ 11:02 পৰা 11:56, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেখোন থাকিব পূব দিশত, গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব, আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশিৰ ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰত অকণমান পৰিৱৰ্তন আহিব পাৰে, আপুনি হয়তো একেটা কামতে লাগি থাকিব নোৱাৰিব পাৰে। ইয়াৰ বাহিৰে সৰু সুৰা কথাক লৈ ঘৰত হয়তো কাজিয়া পেচালৰ সূত্ৰপাত অকণমান হ'ব পাৰে, যিমান পাৰে নিজৰ খং আপুনি নিয়ন্ত্ৰণ কৰি ৰাখিলে আপোনাৰ বাবে দিনটো শুভদায়ক হ'ব। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি যদি কাৰোবাক ধন দিবলগীয়া আছিল তেতিয়াহ'লে সেই ধন হয়তো আপুনি উভতাই দিবলগীয়াও হ'ব পাৰে। আজি নতুন প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো আপোনাৰ বাবে অতি লাভদায়ক হ'ব। আজি যাত্ৰা কৰাৰো যোগ আছে, গতিকে সৰু সুৰা যাত্ৰাৰ যোগ হ'ব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ অকণমান দিনটোৰ কিছু সময় হয়তো আপুনি অকলশৰে পাৰ কৰিবলগীয়াও হ'ব পাৰে। শিক্ষা ক্ষেত্ৰতো আজি আপোনাৰ দিনটো শুভ বুলি ক'ব পাৰি। শুভ সংখ্যা অৱশ্যে আজিৰ বাবে থাকিব এওঁলোকৰ 2, আৰু শুভ ৰং হ'ব নীলা। মেষৰাশি, মেষৰাশিৰ ব্যক্তিসকলৰ আজি কোনো কথাক লৈ এওঁলোকৰ মনত কিছু আনন্দ উপজিব পাৰে। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে সংগীত শুনাৰ প্ৰতি মন যাব পাৰে, সংগীতৰ প্ৰতি এওঁলোকৰ ৰুচি কিছু বৃদ্ধি পাব। ধন সম্পৰ্কে যদি কিবা সমস্যা চলি আছিল সেই সমস্যাসমূহৰ সমাধান হ'ব, বিশেষকৈ পিতৃ নতুবা পিতৃতুল্য কোনো ব্যক্তিৰ উপদেশ নতুবা সহায়ত আপোনাৰ ধন প্ৰাপ্তিৰ সম্ভাৱনা অকণমান দেখা গৈছে। লগতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনৰ সৈতে ক'ৰবালৈ ঘূৰা ফুৰাৰ যোগ দেখা পোৱা গৈছে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কমকৈ কথা বতৰা কোৱাৰ চেষ্টা কৰক। অধিক কথা বতৰা ক'লে হয়তো কাৰোবাৰ সৈতে মতবিৰোধ আপোনাৰ কোনো কথাক লৈ হ'ব পাৰে। আজি নিজৰ স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, কোনো সময়ত দেহত অকণমান বিষ যেন অনুভৱ হ'ব পাৰে, গতিকে স্বাস্থ্যৰ অকণমান যত্ন ৰাখিলে বাকী এই বিষৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভদায়কভাৱে অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 1, আৰু শুভ ৰং হ'ব
নীলা। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলে আজি প্ৰিয় কোনো ব্যক্তিৰ সৈতে ঘৰৰ কথা আলোচনা কৰা দেখা যাব। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি শিশুৰ পৰাও কিবা ভাল খবৰ লাভ কৰিব পাৰে। অৱশ্যে আনৰ পৰা অপমানিত কোনো কথাক লৈ হ'ব পাৰে, গতিকে যিমান পাৰে সতৰ্ক হৈ চলাটো আপোনাৰ বাবে ভাল হ'ব। আজি দিনটো আপোনাৰ বাবে দিনটোৰ শেষৰ ভাগত লাভৰ সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। ক'ৰবাত যদি আপুনি ধন সঞ্চয় কৰে, সেই সঞ্চয় কৰা ধনে আপোনাক কিছু লাভান্বিত কৰি তোলা দেখা যাব। কিন্তু কাম কৰিবলৈ সিমান আপোনাৰ ইচ্ছা নাযাবও পাৰে, কৰ্মক্ষেত্ৰত অকণমান অৱহেলা হয়তো হ'ব পাৰে। লগতে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব শুভদায়কভাৱে পাৰ হ'ব। মন্দিৰ নতুবা কোনো আধ্যাত্মিক স্থানলৈ হয়তো আপুনি যাবলগীয়া হ'ব পাৰে, বিশেষকৈ আজৰি সময়ত তেনেধৰণৰ কোনো ঠাইলৈ যোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি শিক্ষা ক্ষেত্ৰত শিক্ষাগুৰুৰ সৈতে সুসম্পৰ্ক গঢ়ি উঠাও দেখা যাব। ব্যৱসায়ত ধন প্ৰাপ্তিৰ সম্ভাৱনা আজি পূৰ্ণ আছে, গতিকে ব্যৱসায়িকসকলৰ বাবে দিনটো আজি শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। অৱশ্যে আজিৰ দিনটোৰ বাবে এওঁলোকৰ শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব গোলপীয়া। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজি ক'ৰবাত সুস্বাদু ভোজন খোৱাৰ এওঁলোকে সুবিধা লাভ কৰিব। লগতে পুৰণা বেমাৰ আজাৰৰ পৰা পৰিত্ৰাণ প্ৰাপ্তিৰো সম্ভাৱনা যথেষ্ট আছে, যাৰ বাবে আপোনাৰ স্বাস্থ্যৰ কিছু অন্যদিনৰ তুলনাত উন্নতি হ'ব। কিন্তু পিতৃ মাতৃৰ কোনো কথাক লৈ আপুনি হয়তো ধন অকণমান খৰচ কৰিবলগীয়াও হ'ব পাৰে, আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো মধ্যম দেখা পোৱা গৈছে। লগতে কোনো পুৰণা চিনাকি ব্যক্তি নতুবা কোনো পুৰণা বন্ধুৰ সৈতেও আপোনাৰ আজি যোগাযোগ হ'ব পাৰে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি সময়ৰ প্ৰতি লক্ষ্য ৰাখি এওঁলোকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰা হঠাৎ হয়তো ঘৰলৈ আহিবলগীয়াও হ'ব পাৰে। কোনো কাৰণবশতঃ আপুনি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা হঠাৎ ঘৰত আহিবলগীয়া হ'ব পাৰে। কিন্তু যি কামেই নকৰক কিয় আপুনি আনৰ সৈতে লগ হৈ কৰিলে আপোনাৰ দিনটোত আজি সফলতা আৰু উন্নতি প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে গ্ৰুপ হিচাপত আপুনি কামসমূহ কৰিলে সেই ক্ষেত্ৰত সফলতা প্ৰাপ্তিৰ সম্ভাৱনা যথেষ্ট আছে। ইয়াৰ বাহিৰে এওঁলোকৰ আজি শুভ সংখ্যা থাকিব 3 আৰু শুভ ৰং হ'ব ৰঙা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকল আজি নিজৰ মনৰ কথা আনৰ আগত খুলি ক'লে আপোনাৰ দিনটো খুব সুন্দৰ আৰু আনন্দদায়কভাৱে পাৰ হ'ব। আজি অৱশ্যে আপোনাৰ ভাতৃ নতুবা ভগ্নীয়ে আপোনাক হয়তো ধন ধাৰে বিচাৰিব পাৰে, নতুবা ধন তেওঁলোকক হয়তো আপুনি দিবলগীয়া হ'ব পাৰে। আজি ঘৰুৱা কাম কাজত আপুনি ঘৰৰ কোনো সদস্যক সহায় কৰিবলগীয়াও হ'ব পাৰে, অৰ্থাৎ আপুনি আজি ঘৰত কিবা ঘৰুৱা কাম কাজ কৰিবলগীয়াও হ'ব পাৰে। কিন্তু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা ৰাশিৰ ব্যক্তিসকলৰ প্ৰিয়জনৰ কোনো কথাই আপোনাৰ মনত হয়তো অকণমান আঘাত দিব পাৰে। আজি কৰ্মক্ষেত্ৰত কিবা কাম হয়তো আধাতে ৰ'ব পাৰে, যাৰ বাবে সেই কাম হয়তো আপোনাৰ আজি সম্পূৰ্ণ নহ'বও পাৰে। গতিকে আপোনাৰ কৰ্মক্ষেত্ৰত অকণমান বিলম্ব হোৱা দেখা যাব। বিবাহিতসকলৰ বাবে দিনটো অৱশ্যে আজি সুন্দৰভাৱেই পাৰ হ'ব। আজি ভাবি থকা কামসমূহ সিদ্ধি হোৱাৰো সম্ভাৱনা যথেষ্ট আছে, গতিকে এই ৰাশি ব্যক্তিসকলৰ আজি সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰি দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। কিবা হয়তো সা সামগ্ৰী আপোনাৰ হেৰুৱাব পাৰে, গতিকে যিমান পাৰে নিজৰ সা সামগ্ৰীসমূহৰ ওপৰত গুৰুত্ব ৰাখিব। বাকী এওঁলোকৰ বাবে আজি শুভ সংখ্যা থাকিব 1 আৰু শুভ ৰং হ'ব ক'লা। কন্যা ৰাশি। কন্যা ৰাশি ব্যক্তিসকলৰ মনত আজি অকণমান ভয় ভাৱ চলি থাকিব পাৰে, গতিকে যিমান পাৰে আপুনি ভয় ভাৱ দূৰ কৰাৰ চেষ্টা কৰক। আজি কিন্তু এওঁলোকে আনক কিবা হয়তো বয় বস্তু দান কৰিব বিচাৰিব পাৰে, দান কৰাৰ ইচ্ছা আপোনাৰ আজি বৃদ্ধি পোৱা দেখা যাব। আজি আনৰ পৰা আশীৰ্বাদ নতুবা উপদেশ প্ৰাপ্তিৰো সম্ভাৱনা অকণমান দেখা পোৱা গৈছে। কিন্তু আনক সন্দেহ নকৰিব, সন্দেহ কৰিলে আপোনাৰ কোনো ক্ষেত্ৰত হয়তো লোকচান হ'ব পাৰে। আজি ধৰ্ম কৰ্মৰ প্ৰতি আপোনাৰ মন যাব, ভগৱানৰ ওপৰত বিশ্বাসো আজি অইন দিনৰ তুলনাত কিছু বৃদ্ধি পোৱা দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ
আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। উৎসাহ উদ্দীপনা লোকৰ দুগুণ বৃদ্ধি পাব, কিন্তু কিছু পৰিমাণে হ'লেও আপুনি লাভাম্বিত অৱশ্যে হ'ব পাৰিব। লগতে লৰা ধপৰাভাৱে আজি সকলো কাম কৰিবলগীয়া হয়তো হ'ব পাৰে, যাৰ বাবে পৰিয়ালত সময় দিব নোৱাৰিব পাৰে। ঘৰত থকাৰ বিপৰীতে কৰ্মক্ষেত্ৰতে এওঁলোকে আজি দিনটোৰ অধিক সময় পাৰ কৰিবলগীয়া হ'ব পাৰে। কামসমূহ লৰা ধপৰ মাজত ক্ষিপ্ৰভাৱে আপুনি কৰিবলগীয়া হ'ব পাৰে। বাকী এওঁলোকৰ বিদ্যাক্ষেত্ৰৰ ফালৰ পৰাও শুভভাৱেই দিনটো পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে এই কন্যা ৰাশি ব্যক্তিসকলৰ থাকিব 8 আৰু শুভ ৰং হ'ব গোলপীয়া। তুলাৰাশি ব্যক্তিসকলৰ আজি নতুন যান বাহন ক্ৰয়ৰ যোগ আছে, গতিকে এওঁলোকৰ বাবে নতুন যান বাহন ক্ৰয় কৰাৰ বাবে অতি দিনটো আজি শুভদায়ক হ'ব। পাৰিবাৰিক ক্ষেত্ৰত আপুনি অকণমান খৰচ কৰিবলগীয়া অৱশ্যে হ'ব পাৰে। পৰিয়ালৰ কিবা কথাক লৈ আপুনি খৰচ আজি কৰিবলগীয়া হ'ব পাৰে। আজি অতি সোনকালে আপুনি ধন উপাৰ্জন কৰিব পাৰিব আনৰ সহায় নোলোৱাকৈ। আজি আপুনি নিজেই কিছু ধন উপাৰ্জন কৰিব পাৰিব। সন্ধিয়াৰ সময়খিনি আপোনাৰ বাবে আজি বিশেষ আনন্দদায়ক আৰু খুব ফূৰ্তি ফাৰ্তাৰ মাজেৰে সন্ধিয়াৰ সময়খিনি অতিবাহিত হ'ব। আজি প্ৰেমৰ ফালৰ পৰাও শুভদায়ক। বন্ধুৰ সৈতে হয়তো আপুনি ক'ৰবালৈ আজি ফুৰিব যোৱাৰো পৰিকল্পনা কৰিব পাৰে, তেনেধৰণৰ ঘূৰা ফুৰাৰ যোগ আজি দেখা পোৱা গৈছে। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি পুৰণা দিনৰ কোনো কথা আপোনাৰ মনলৈ আহিব পাৰে, অতীতৰ কিবা স্মৃতি আপোনাৰ মনলৈ অহা দেখা যাব। যি কথাই নকওক কিয় এই ৰাশিৰ ব্যক্তিসকলে স্পষ্টভাৱে ক'ব আৰু আনৰ কথাসমূহ এওঁলোকে গভীৰভাৱে কিছু বুজিবলৈ চেষ্টা কৰা দেখা যাব। গতিকে দাৰ্শনিক কিছু প্ৰবৃত্তি এই তুলাৰাশি ব্যক্তিসকলৰ ব্যক্তিত্বত আজি অহা দেখা যাব। বাকী অন্যবোৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিও তুলাৰাশি ব্যক্তিসকলৰ দিনটো আজি অৱশ্যে শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 2 আৰু শুভ ৰং হ'ব ক'লা। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ ঘৰত কিবা কথাক লৈ হয়তো অকণমান অশান্তি হ'ব পাৰে, গতিকে ঘৰুৱা ক্ষেত্ৰত যিমান পাৰে গুৰুত্ব ৰাখিব। আজি খেলা ধূলাত তেওঁলোকৰ মন যোৱা দেখা যাব। ইয়াৰ উপৰি ৰাশি ব্যক্তিসকলৰ আজি উপাৰ্জন কিছু বৃদ্ধি পাব। বিগত দিনৰ তুলনাত আজি আপুনি কিছু ধন অকণমান বেছিকৈ উপাৰ্জন কৰিব পাৰিব। আজি আনৰ সহায় কৰাৰো আপোনাৰ ইচ্ছা বাঢ়িব পাৰে, আনক সহায় কৰিব বিচৰাও দেখা যাব বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে। কিন্তু প্ৰিয়জনৰ কোনো কথাই আপোনাৰ মনত অকণমান আঘাত দিব পাৰে, আপুনি ভাবমতে হয়তো প্ৰিয়জনে কামসমূহ নকৰিব পাৰে। কিন্তু আজৰি সময়ত মোবাইল, টিভি এনেধৰণৰ ক্ষেত্ৰত, মনোৰঞ্জন ক্ষেত্ৰত বিশেষকৈ এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলক ব্যস্ত থকা দেখা যাব। অৱশ্যে গোটেই দিনটো আপোনাৰ আজি ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, কিবা নহয় কিবা কামত আপুনি আজি ব্যস্ত থাকিব লাগিব। লগতে বিবাহিতসকলে প্ৰিয়জনক সন্দেহ নকৰিব, সন্দেহ কৰিলে সম্পৰ্কত অকণমান দূৰত্ব বাঢ়িব পাৰে। অৱশ্যে সন্দেহ উপজিব পাৰে প্ৰিয়জনৰ ওপৰত কোনো কাৰণবশতঃ। আজি হঠাৎ তেওঁলোকৰ স্বাস্থ্যৰ অকণমান অৱনতি হ'ব পাৰে, গতিকে পাৰিলে স্বাস্থ্যৰ যত্ন ৰাখিলে আপোনাৰ বাকীবোৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আপোনাৰ বাবে শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ 4 আৰু শুভ ৰং হ'ব কমলা। ধনুৰাশি ব্যক্তিসকলে আজি খেলা ধূলাত সন্মান প্ৰাপ্তিৰ এওঁলোকৰ সম্ভাৱনা আছে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে সকলো সমস্যা সমাধান কৰিব পাৰিব। আপোনাৰ সন্মুখত যি সমস্যা বা যি অসুবিধাই নাহক কিয় আপুনি অতি সহজতে সেই সমস্যাসমূহ সমাধান কৰিব পাৰিব। খৰচ অকণমান বাঢ়িব পাৰে, যাৰ বাবে ধন আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ নাথাকিব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কৰ্মক্ষেত্ৰত আনৰ পৰা সহায় সহযোগিতা লাভ কৰিব। আজি যুৱ প্ৰজন্মৰ ব্যক্তিসকলৰ পৰা এওঁলোকৰ সহায় প্ৰাপ্তি নতুবা তেওঁলোকৰ সৈতে দিনটোৰ অধিক সময় আপোনাৰ অতিবাহিত হ'ব। আজি প্ৰিয়জনৰ হয়তো কোনো কথাই আপোনাক আনন্দিত কৰি তোলাও দেখা যাব, গতিকে প্ৰিয়জনৰ ফালৰ পৰা দিনটো শুভ দেখা পোৱা গৈছে। আজি ভৱিষ্যতৰ বাবে কিবা পৰিকল্পনা, ভৱিষ্যতত এওঁলোকে কিবা কাম কৰাৰ হয়তো প্লেন আজি এওঁলোকে বনাব পাৰে। সন্ধিয়া ঘৰৰ পৰা অকণমান আঁতৰত ক'ৰবাত হয়তো থাকিবলগীয়া হ'ব পাৰে। ঘৰত থকাৰ
বিপৰীতে সন্ধিয়াৰ সময়ত তেওঁলোকক ঘৰৰ পৰা অকণমান বাহিৰত থকা দেখা পোৱা যাব। আজি বিবাহিতসকলৰ বাবেও শুভ, বিশেষকৈ এই ৰাশিৰ ব্যক্তিসকলে বিবাহিতসকলৰ ঘৰত সা সম্পত্তিৰ বৃদ্ধি পাব আৰু ক'ৰবাৰ আঁতৰত থকা সম্পৰ্কীয় ব্যক্তিৰ সৈতেও আপোনাৰ যোগাযোগ আজি হ'ব পাৰে। গতিকে লক্ষ্য কৰিলে এই ধনুৰাশি ব্যক্তিসকলৰ বাকী সকলো ফালৰ পৰা শুভ আৰু মংগলময়ভাৱেই দিনটো পাৰ হ'ব। শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ এক আৰু শুভ ৰং হ'ব বগা। মকৰ ৰাশিৰ ব্যক্তিসকল আজি বিশেষভাৱে প্ৰেমত সফল হ'ব পাৰিব, গতিকে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো অতি শুভদায়ক। স্বাস্থ্যৰ অকণমান অৱনতি হ'ব পাৰে, স্বাস্থ্যৰ কিছু যত্ন ৰাখিব। পুৰণা কোনো কাম নতুবা পুৰণা কোনো কথাই আপোনাক আজি লাভান্বিত কৰি তোলাও দেখা যাব। অৱশ্যে ধনৰ আৱশ্যকতা কোনো সময়ত আহি পৰিব পাৰে, যিকোনো সময়ত ধনৰ হয়তো আৱশ্যকতা আহি পৰিব পাৰে। পৰিয়ালত যদি কোনো বয়সস্থ ব্যক্তি আছে তেওঁলোকৰো স্বাস্থ্যৰ অকণমান হয়তো অৱনতি হ'ব পাৰে, গতিকে স্বাস্থ্যৰ তেওঁলোকৰ যত্ন ৰাখিব। আজি কোনো ব্যক্তিয়ে হয়তো আপোনাৰ পৰা লাভ ল'ব বিচাৰিব পাৰে, গতিকে অকণমান সেই ক্ষেত্ৰতো গুৰুত্ব ৰাখিব। হয়তো চলাহী কথাৰে আপোনাক কিছু আপোনাৰ পৰা লাভান্বিত হ'ব বিচাৰিব পাৰে। আজৰি সময়ৰ সদুপয়োগ হ'ব, আজৰি সময়ত তেওঁলোকে কিমান হয় কিবা ভাল কামতেই কিছু ব্যস্ত থকা দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ কোনো জীৱনসংগীৰ কামৰ বাবে, জীৱনসংগীয়ে কৰা কোনো কামৰ বাবে হয়তো অকণমান আপুনি মনত আঘাত পাব পাৰে, গতিকে অকণমান চাই চিতি জীৱনসংগীয়ে কৰা কামসমূহৰ ওপৰত আপুনি কিছু গুৰুত্ব ৰাখিব। কাজিয়া পেচালৰ পৰা যিমান পাৰে গুৰুত্ব আঁতৰত থাকিলে আপোনাৰ ভাল হ'ব। লক্ষ্য কৰিলে এই মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজি ব্যৱসায়ত বিশেষ লাভৰ যোগ দেখা পোৱা গৈছে। শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰাও আপোনাৰ দিনটো অতি শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব। শিক্ষাত মন বহিব, লিখা পঢ়াৰ প্ৰতি আজি আপোনাৰ কিছু আগ্ৰহ বঢ়া দেখা যাব। ইয়াৰ বাহিৰে বাকী শুভ সংখ্যা আজিৰ দিনটোৰ বাবে থাকিব এওঁলোকৰ এক আৰু শুভ ৰং হ'ব বগা। কুম্ভ ৰাশি ব্যক্তিসকলে নিজৰ স্বাস্থ্যৰ বিশেষ চিন্তা কৰিব নালাগে, পুৰণা বেমাৰ আজাৰৰ পৰা পৰিত্ৰাণ প্ৰাপ্তিৰো আজি সম্ভাৱনা আছে, গতিকে বেমাৰ আজাৰসমূহ আপোনাৰ আজি নোহোৱা হ'ব। খৰচ যদিও কোনো কোনো সময়ত আপোনাৰ অকণমান বাঢ়িব পাৰে, খৰচৰ মাত্ৰাই অকণমান চিন্তা বৃদ্ধি কৰিব পাৰে, কিন্তু ঘৰুৱা ক্ষেত্ৰত এওঁলোকৰ সা সম্পত্তি বৃদ্ধিৰ ফালৰ পৰাও শুভ, নতুবা ঘৰত আপোনাৰ আজি আনন্দ আৰু উৎসাহ কিছু বৃদ্ধি পাব। ক'ৰবাৰ পৰা নিমন্ত্ৰণ প্ৰাপ্তিৰো আজি সম্ভাৱনা যথেষ্ট আছে, ক'ৰবাৰ পৰা হয়তো আপুনি নিমন্ত্ৰণ লাভ কৰিব পাৰে। আজি সকলোৰে সৈতে আজি যোগাযোগ ব্যৱস্থাসমূহ খুব সুন্দৰ হ'ব, আপোনাৰ কৰ্মদক্ষতা কৰ্মক্ষমতাও আজি কিছু বৃদ্ধি পোৱা দেখা যাব। কোনো বিশিষ্ট ব্যক্তিৰ সৈতে আপোনাৰ চিনাকি হয়তো হ'ব পাৰে, লগতে প্ৰেমৰ ফালৰ পৰাও অতি শুভ বুলি আজি দিনটো পূৰ্বতে কৈ আহিছোঁ। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি ছ'চিয়েল মিডিয়াত কিছু দিনটোৰ অধিক সময় ব্যস্ত থকাৰ বাবে সময়ৰ হয়তো অকণমান অপব্যৱহাৰ হ'ব পাৰে, কৰিবলগীয়া কিবা কাম এওঁলোকে হয়তো পিছলৈ কৰিম বুলি এৰি দিব পাৰে, গতিকে কৰ্মক্ষেত্ৰত অকণমান অৱহেলা আহিব পাৰে। শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা মধ্যমভাৱেই দিনটো পাৰ হ'ব। ইয়াৰ বাহিৰে কিন্তু এওঁলোকৰ বাবে আজি শুভ সংখ্যা থাকিব 7 আৰু শুভ ৰং হ'ব সেউজীয়া। শেষত মীনৰাশি লৈছোঁ। মীনৰাশিৰ ব্যক্তিসকলৰ আজি মনোবাঞ্ছা পূৰ্ণ হ'ব, ভাবি থকা কামসমূহ সিদ্ধি হোৱাৰ সম্ভাৱনা আজি যথেষ্ট আছে। লগতে ক'ৰবাত তীৰ্থ ভ্ৰমণ নতুবা কোনো ধাৰ্মিক স্থললৈ আপোনাৰ যাবলগীয়াও হ'ব পাৰে। আজি নতুন নতুন কিবা কথা শিকিব পাৰিব, অৰ্থাৎ তেওঁলোকৰ কথাবোৰ শিকাৰ কিছু ইচ্ছা বৃদ্ধি পোৱাও দেখা যাব। আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও শুভ বুলি ক'ব পাৰি, কিন্তু ৰাশি ব্যক্তিসকলৰ ধন উপাৰ্জনৰ লগে লগে খৰচৰ মাত্ৰাও অকণমান বাঢ়িব পাৰে। আজি সুখ সমৃদ্ধি সকলো ফালৰ পৰা বৃদ্ধি পাব, গতিকে লক্ষ্য কৰিলে মীন ৰাশিৰ ব্যক্তিসকলৰ সকলো ফালৰ পৰা আজি শুভদায়কভাৱেই পাৰ হ'ব। হঠাৎ আপুনি ক'ৰবাত যাত্ৰা কৰিবলগীয়াও হ'ব পাৰে, যদি নাভাবিলেও হয়তো আপুনি ক'ৰবাত আজি হঠাৎ যাবলগীয়া হ'ব পাৰে। লগতে আজি বিবাহিতসকলৰ বাবে দিনটো অতি শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব। লক্ষ্য কৰিলে মীনৰাশি ব্যক্তিসকলৰ সকলো ফালৰ পৰা আজি দিনটো শুভ দেখা পোৱা গৈছে। আজি শুভ সংখ্যা এই
মীন ৰাশি ব্যক্তিসকলৰ বাবে থাকিব পাঁচ আৰু শুভ ৰং হ'ব হালধীয়া। অৱশেষত ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক। তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।